অধ্যায়ে যতে প্রকার রাম সমস্ত অর্জুন আগে করিল প্রসার কৃষ্ণ ভক্তি ভাবে গীতা জলে যেটু স্নান করে সিটু জনতরি যাই নির্মল হরিরে হে রাম শ্রদ্ধা নকরিয়া যদি করে গীতা স্নান হে রাম রাম ষষ্ঠি স্নান সমতার জানি হেহি থান কৃষ্ণ হে রাম গীতা পাঠ নকরে নুশুনে যিটো জন তাত পৰে সংসাৰত পাপি নাহিয়ান হে রাম রাম গীতার অর্থ কন জানয় যিটো নর হে রাম রাম জ্ঞান বুদ্ধি কুল দেহ অধিক হবে তার কৃষ্ণ রাম গীতার অর্থ কন জানয় মূর্খ যিটো গৃহ কৰিছে বাস বিঠাতে হেতু ৰামে যিটো জনে গীতা পাঠ কদাপি নকৰে হে ৰাম ৰাম যজ্ঞ দান ব্ৰত পূজা মিছাতে হে কৰে কৃষ্ণ ৰাম হে ৰামে যিটো মোৰহে গীতা কজে নকৰে আদৰ হোম দান যজ্ঞ হবে বৃথা হয় তাৰ হে ৰাম ৰাম গীতা পাঠ কৰে কিন্তু আন নাহি কৰে হে ৰাম ৰাম মহা দুখী সিটো জন নৰকত পৰে যিটো জ্ঞান গীতাত প্ৰকাশ হোৱা নাই আখুৰিক জ্ঞান সিটো জানিবা নিশ্চয় হে ৰাম শাস্ত্ৰ বেদ ধৰ্মৰ বাহিৰ সিটো জ্ঞান জানি তাৰ বিসৰ্জন দিব জ্ঞানীজন ৰাম সকলো শাস্ত্ৰৰ জ্ঞান গীতাতে আছয় বেদ বেদান্তৰে ধৰ্ম গীতা পঢ়ি পায়। যিটো পাঠ কৰে শিৱা লয়ে দেৱাগাৰে তীৰ্থতন দিত কিম্বা হাল গ্ৰাম ঘৰে নাথাকে শত্ৰুৰ ভয় হয়নে সপোনে সদা তুষ্ট নাৰায়ণ সিটোৰ কাৰণে হে ৰাম গীতাৰ পাঠত কৃষ্ণ সন্তোষ জীমতে
দেৱতীৰ্থ দানত নহয় সেইমতে ইৰাম যিটো জনে ভক্তি ভাবে গীতা পাঠ কৰে বেদ পুৰাণৰ ফল অপ্ৰয়াসে ধৰে গীতা পাঠ কৰে যিটো যজ্ঞৰয়াগত বৈষ্ণৱ মাজত কিম্বা দেৱতা স্থানত সিদ্ধপীঠ শিলা ৰয়া গত যুগ স্থানে অসাধু আগে অথ বাপি তীর স্বার্ধ দিনে